জৰুৱাছৰ পাব্লিক হাই স্কুলত প্ৰশ্নকাকত ফাটিল, হাতে হাতে প্ৰশ্নকাকতৰ জেৰক্স কপি। সাংবাদিকক দেখি প্ৰশ্নকাকত ফাটিল কৰা দলৰ পলায়ন। অইন অইন বছৰৰ দৰে এইবেলিও অনুষ্ঠিত হৈ আছে মেট্ৰিক পৰীক্ষা জৰুৱাছৰ পাব্লিক হাই স্কুলত। আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা দিয়াৰ মাজতো আজি পৰীক্ষা কেন্দ্ৰটোত ফাটিল হ'ল ইংৰাজী পৰীক্ষাৰ প্ৰশ্নকাকত। চাওক এনেদৰে হাতে হাতে প্ৰশ্নকাকতৰ উত্তৰৰ জেৰক্স কপি লৈ বিভিন্ন যুৱক। এই যুৱকসকললৈ মন কৰক, যুৱককেইজন হৈছে চিৰাখোৱাৰ মোস্তাফিজুর রহমান, আশিক ইকবাল হৈছে চিৰাখোৱা হাইস্কুলৰ চকীদাৰ মান্নানৰ পুত্ৰ, আৰু জৰুৱাছৰৰ মজিবৰ ৰহমান হৈছে চকীদাৰ মান্নানৰ জোঁৱাই। কেনেদৰে সজাই সজাই ৰাখিছে প্ৰশ্নকাকতৰ উত্তৰৰ জেৰক্স কপি। প্ৰশ্ন হয়, আৰক্ষীয়ে ইমান কটকটীয়া নিৰাপত্তা দিয়াৰ মাজতো কেনেকৈ পৰীক্ষা কেন্দ্ৰটোৰ পৰা প্ৰশ্নকাকত ফাদিল? ইপিনে গৌৰীপুৰৰ আলমগঞ্জ, গেৰামাৰী, দেৱীতোলা, কাজিগাঁও আৰু টিপকাই পৰীক্ষা কেন্দ্ৰত শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হৈ যায় আজিৰ ইংৰাজী পৰীক্ষা। ভিডিঅ'টো মই তোক কথা ভাবিছো, তাহলে তুই জড়িত আছে। গৌৰীপুৰৰ পৰা সাহাবুদ্দিন মোল্লা, ৰিপৰ্ট মাই নিউজ এনি।